তো নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগত জনাইছোঁ মোৰ ইউটিউব চেনেলত। আৰু আপোনালোকক আজি মই অইল ইণ্ডিয়া লিমিটেডৰ যি নেকি লটাৰী ড্ৰ হৈছে তাৰে আজি মাৰুতি চুজুকী ছুইফ্ট আৰু আপোনাৰ টাটা য়োদ্ধা সেইবিলাকৰ যি লটাৰী হ'ল ড্ৰ হ'ল তাৰে আপোনাৰ আজি মই ভিডিঅ'টো আপোনালোকৰ বাবে কোনে কোনে পাইছে তাৰে এটা লিষ্ট আপোনালোকৰ বাবে আগবঢ়াইছোঁ। আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। আৰু যদিও কোনোবাই যদি গাড়ীখন পাইছে তলত কমেণ্ট কৰি জনাব, ধন্যবাদ। তেনে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। Thank you.
audio jungle.